নমস্কার, নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল পেজলৈ মই গৌতম বৰা সকলোকে স্বাগতম জনাইছো। এটা ডাঙৰ খবৰ লৈ আহিছো যে মঙলদৈ ঘটনাৰ পিছত একেধৰণৰ এটা ঘটনা সংঘটিত হৈছে যোৰহাটত। যোৰহাটৰ দহুটীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত একাংশ ছাত্ৰৰ মাজত কাজিয়া সংঘটিত হৈছিলে আৰু সেই কাজিয়াৰ পাছত বিদ্যালয় চৌহদৰ ভিতৰতে শ্ৰেণীকোঠাৰ ভিতৰত এজন ছাত্ৰক চোকা অস্ত্ৰৰে আক্ৰমণ কৰা হৈছে আৰু সেই আক্ৰমণত একাদশ শ্ৰেণীৰ এগৰাকী ছাত্ৰ অতি গুৰুতৰভাৱে আহত হৈছে। আমি পুনৰবাৰ কৈছো যে মঙলদৈ সদৃশ এক ঘটনা সংঘটিত হৈছে যোৰহাটত। যোৰহাটৰ দহুটীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত একাংশ ছাত্ৰৰ মাজত বিদ্যালয়ৰ বাহিৰত মোৰ কাষতে থকা এই ৰাজপথত প্ৰথমে এখন কাজিয়াৰ সূত্ৰপাত হৈছিলে আৰু সেই কাজিয়াৰ পাছত সেই কাজিয়াই গৈ পালে বিদ্যালয়ৰ চৌহদৰ ভিতৰত আৰু সেই বিদ্যালয়ৰ ভিতৰত এজন ছাত্ৰক, একাদশ শ্ৰেণীৰ এজন ছাত্ৰক চোকা অস্ত্ৰৰে, মই পুনৰবাৰ কৈছোঁ যে চোকা অস্ত্ৰৰে মূৰত আঘাত কৰি গুৰুতৰভাৱে আহত কৰিছে আৰু ইতিমধ্যে সমীপতে থকা চিকিৎসা কেন্দ্ৰত উক্ত ছাত্ৰজনক চিকিৎসা প্ৰদান কৰা হৈছে। আৰু তাৰ পূৰ্বে আমি কিছু কথা জানিম যে দহুটীয়া যি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক আছে আমাৰ সৈতে, যে তাতে যিটো ঘটনা সংঘটিত হৈছে এটা অতি দুৰ্ভাগ্যজনক ঘটনা, অলপ ক'ব নেকি কেনেধৰণৰ ঘটনাটো সংঘটিত হ'বলৈ পালে, কি কথা গম পাইছে আপোনালোকে? ঘটনাটো আচলতে আমি নিজে প্ৰত্যক্ষ যিহেতু কৰা নাই, আমি লোকৰ মুখেদিহে শুনিছোঁ যে এজন পুলিচ মানে ৰাস্তাইদি গৈ আছিলে, তেওঁ সিহঁতৰ কাজিয়া এখন দেখিলে মানে, আৰু কাজিয়া এখন দেখি পেলাই সিহঁতক দুচাতমান দিলেও দি পেলাই আমাক জনাই থৈ আহিলে কাজিয়াখন হৈছে বুলি। আৰু তাৰপিছত কাজিয়াখন কি হৈছে বুলি, কোনাৰ মাজত হৈছে বুলি আমি খবৰ লওঁতেই আমি দেখিলোঁ যে এটা ল'ৰাখনে মাৰিলে অলৰেডি, তাক গোটেই তেজেৰে লুতুৰি পুতুৰি হৈ থকা আমি প্ৰত্যক্ষ কৰিছোঁ স্কুলৰ ভিতৰত। স্কুলৰ ভিতৰত ভিতৰত মানে ৰুম এটাত বুলি কৈছে আমি দেখিছোঁ আৰু। আৰু একচুৱেলি কি হৈছে, ছমহীয়া পৰীক্ষা চলি আছিলে 9-10 আৰু হায়াৰ ছেকেণ্ডেৰীবিলাক ক্লাছ হৈ আছিলে, ক্লাছ কৰি জাষ্ট ওলাই আহিছিলে আৰু সেই ল'ৰাটো ক্লাছ কৰি ওলাই গৈছিলে, ওলাই গৈয়ে বাহিৰত মানে কাজিয়াখন হ'ল, আকৌ ভিতৰলৈ সোমাই আহোঁতে তাক মানে মাৰিছে। এতিয়া আমি যদি গম পাইছোঁ যে এই অঞ্চলত একাংশ ল'ৰা আছে, কেইজনমান ছাত্ৰ আছে, তেওঁলোকে প্ৰায় এনেধৰণৰ কাজিয়া সংঘটিত কৰি আহে বুলি সেই ছাত্ৰজনে আমাক জানিবলৈ দিছে। নাই, এতিয়া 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 যিকেইটা ল'ৰা মানে সেইটো কেছৰ লগত জড়িত হৈছে, দুজন ল'ৰাটো ঘৰলৈ গুচি গ'ল, গতিকে সেই ল'ৰাকেইটাক মই ভালকৈ ধৰিব পৰা নাই, মানে 9-10 যিহেতু মানে নপঢ়োৱাওঁ সেইটো কাৰণে মানে মই ভালকৈ নাজানো। আৰু যোনটো ল'ৰাই এতিয়া ধৰা পৰিছে সি ছেকেণ্ড ইয়াৰ ল'ৰা, এতিয়া অৱশ্যে মই একেবাৰে নতুন শিক্ষক, গতিকে ইমান ভালকৈ নাজানো বাৰু কোন কেনেকুৱা, কিন্তু দুই এক ছাত্ৰ ছাত্ৰী তেনেকুৱা থাকেই মানে, সাধাৰণতে অকল আমাৰ স্কুলত বুলিয়ে নহয় দুই এটা ল'ৰা ছোৱালী তেনেকুৱা থাকেই। এতিয়া মানে আচলতে কথাটো বৰ গৰ্হিত হৈছে, আচলতে এনেকুৱা ধৰণৰ ঘটনাবিলাক সাধাৰণতে এইটো ষ্টেজৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত মানে বিশেষকৈ ধৰক চম্ভাল থকাটো বহুত কষ্ট হয় মানে। আমাৰ প্ৰায় 800 ষ্টুডেণ্ট আছে, গতিকে পৰীক্ষাও চলি আছে, 800 ষ্টুডেণ্টক মানে চম্ভালি থকাটো মানে বৰ সাধাৰণ কথা নহয় আচলতে। হয়, ধন্যবাদ জনাইছোঁ। ইতিমধ্যে বিদ্যালয়ৰ শিক্ষকে এই ঘটনা সন্দৰ্ভত কিছু তথ্য আমাক জানিবলৈ দিলে আৰু যিগৰাকী ভুক্তভোগী ছাত্ৰ সেই ছাত্ৰগৰাকীৰ পৰা আমি জানিবৰ বাবে চেষ্টা কৰিম যে কেনেধৰণে সেই ঘটনা সংঘটিত হৈছিলে আৰু কিহৰ পৰা সেই কাজিয়াৰ সূত্ৰপাত ঘটিলে, আমি ছাত্ৰজনৰ পৰাও জানিবলৈ চেষ্টা কৰিম। আৰু ভাইটি তোমালোক, জাষ্ট কথা এটা সোধো, তোমাৰ কাজিয়াখন কেনেধৰণে হ'বলৈ পাইছিলে? কাজিয়াখন মানে মোৰ লগৰকেইটাৰ লগত আছিলে, কাজিয়া ময়ো আছিলোঁ লগৰকেইটাৰ লগত, ৰিকেশ্যনৰ টাইম আমি ওলাই আহিলোঁ, তাৰপৰা দোকানত কিবা খালোঁ মেলিলোঁ, যাওঁতে হ'ল কাজিয়াখন, আমি স্কুললৈ যাওঁতে, তাৰপৰা লগৰকেইটাই সুধি লাগিলোঁ, আজি তেনেকৈ কাজিয়া হৈয়ে গ'ল আমাৰ মাৰপিট, তাৰপৰা মোকো মাৰিবলৈ ধৰিলে, মাৰিবলৈ ধৰোঁতে মোক চোলাত ধৰি টানি লৈ গ'ল মোকো মাৰিবলৈ, আৰু মই পলাই গতিয়াই পলাই গুচি গ'লোঁ, গৈ পিনে ৰুমৰ ভিতৰত বহি আছিলোঁগৈ, তাৰপৰা সিহঁতি লগৰকেইটাক মৰাৰ পিছত মোক ৰুমত গৈ পিনে মাৰিছে 7-8টামান। তোমাক এটা কথা সুধিব বিচাৰোঁ যে তোমাৰ মাৰপিটখন প্ৰথমতে ৰাস্তাত লাগিছিলে হয়নে? অঁ হয়। মানে কিহৰ পৰা লাগিছিলে? কিহৰ পৰা সেইটো আগৰ সিহঁতৰ কাজিয়া হৈয়ে থাকে, মই কিহৰ পৰা হ'ল গম নাপাওঁ, মোৰ লগত লগত ৰিকেশ্যন টাইমত আহিছিলোঁ এবাৰ হ'লে। তোমাৰ লগত কেইজন আছিলে? মোৰ লগত দুজন আছিলে। তাহাঁতকো মাৰপিট কৰিছে? অঁ। কিহে আক্ৰমণ কৰিছে? মোক ইমানখন এখন চুৰি কিছ তেনেকুৱাখনে মাৰিছে, ইয়াত মাৰিছে, ইয়াত মাৰিছে, 11 আছিলে পৰিছে স্কুলৰ ভিতৰত, আমাৰ ফাৰ্ষ্ট ইয়াৰ ৰুমৰ ভিতৰত। হুলস্থুল হ'লে জাক পাতি গ'ল নে গাত গোটেইগাল জঁপিয়াইছে মাৰিছে, তাৰপৰা সিহঁতি চুৰিখন উলিয়াই তেনেকুৱা চাঞ্জতে মাৰিলে। আগত আনে চুৰি আনে যি টি ধেৰ আনে, 5 ফিট ঘোচা মৰা 5 ফিট আনে। কিমান ষ্টুডেণ্ট আছে এনেকুৱা ধৰণৰ ষ্টুডেণ্ট? আছে আছে অলপ, এই ওচৰত আছে কেইটামান, সকলো বেয়া নহয় কিন্তু এই ওচৰৰ কেইজনমান বেয়া আছে, মানে সিহঁতে চল পায় ন,
আৰু যদি সিহঁতে নোৱাৰে মাৰিব ডাঙৰ ডাঙৰ ঘৰ ওচৰ লগৰবোৰ মাতি লৈ আনে গ্ৰুপ আছে মানে গ্ৰুপে আহি পেলাই বিদ্যালয়ত তোমালোকৰ লগত কাজিয়া কৰে কাৰে এই মানে স্কুল বা ছুটি দিয়া টাইমত যাওঁতে ৰাস্তাত ধৰি মাৰে সৰু সৰু বুকক প্ৰিঞ্চিপালক জনাইছো প্ৰিঞ্চিপালে কয়হে সিহঁতেতো নুশুনে আৰুতো ছাৰ বাইদেউহঁতে বেলেগ একো একো কৰিব নোৱাৰে এক্সপেল কৰি দিব পাৰে আৰু হৈয়ে থাকে মাৰিয়ে থাকে কিন্তু ইমান বেয়াকৈ আজি মুখে মাৰিছে কেইজনমান মানে আছে মই ক'ব নোৱাৰিম এনে দেখুৱাই দিব পাৰিম মই মানে বিদ্যালয়লৈ তেওঁলোকে চুৰি আৰু এনেকুৱা যি পইচা যায় তেনেকুৱা অস্ত্ৰ লৈ আনে মানে কোনো গম নোপোৱাকৈ আনে ইয়াত কমৰত বা বেগত সোমোৱাই থয় যদি কাজিয়া হয় বেছি সিহঁতে উলিয়াই আক্ৰমণ কৰি দিয়ে বা ঘৰলৈ পলাই দিয়ে ঘৰলৈ পলাই দিয়ে কি কি ক্লাছত পঢ়ে তেওঁলোকে হেৰি হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ আছে ফাৰ্ষ্ট ইয়াৰত ইমান নাই বাৰু হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ আছে আৰু নাইনত আছে এইট টেন নাইন এইট টেনৰকেইটাই মানে বেছি চল পায় এই ডাঙৰকেইটাৰ পৰা ডাঙৰকেইটাৰ ওচৰ হয়নে এই সিহঁতৰ ঘৰৰ ওচৰৰ সৰু সৰুকেইটাই তেতিয়া মাৰিবলৈ চল পায় সেইটো চান্সতে সিহঁতিও মাৰেগৈ চবকে হয় ধন্যবাদ জনাইছোঁ আৰু এইগৰাকী যিজন ছাত্ৰ তেখেতে এই ছাত্ৰগৰাকীয়ে আহত হৈছিলে গুৰুতৰভাৱে আৰু বৰ্তমান চিকিৎসা প্ৰদান কৰা হৈছে আৰু দৈৱক্ৰমে ছাত্ৰজন অধিক আঘাতৰ পৰা ৰক্ষা পৰে বিদ্যালয়ৰ ভিতৰত গৈ চোকা অস্ত্ৰৰে কেইবাগৰাকী ছাত্ৰই আক্ৰমণ কৰিছিলে আৰু তাৰে এগৰাকী ছাত্ৰই এগৰাকী ছাত্ৰক চোকা অস্ত্ৰৰে আক্ৰমণ কৰাৰ ফলত গুৰুতৰ আঘাত লাভ কৰে যদিও সমীপতে যিখন ৰাজ্যিক চিকিৎসালয় আছিলে দহোটীয়া ৰাজ্যিক চিকিৎসালয় আৰু সেই চিকিৎসালয়ত ভৰ্তি কৰাৰ পাছত ইতিমধ্যে চিকিৎসা প্ৰদান কৰাৰ অন্তত ছাত্ৰগৰাকীক সংকটমুক্ত বুলি চিকিৎসকে জানিবলৈ দিছে আৰু তেওঁ ইতিমধ্যে তেওঁ ইয়াৰ পাছত ঘৰলৈও যাব পাৰিব আৰু এই সমগ্ৰ ঘটনাটোৱে বিদ্যালয় কৰ্তৃপক্ষক অতিকৈ বিমূৰত পেলাইছে কিয়নো আমি বিদ্যালয় কৰ্তৃপক্ষৰ সৈতেও আমি যি কথা পাতিছিলোঁ আৰু তেতিয়া আমাক বিদ্যালয়ৰ শিক্ষকসকলে জানিবলৈ দিছে যে একাংশ অতিকৈ উদণ্ড ছাত্ৰ আছে আৰু সেই ছাত্ৰসকলক নিয়ন্ত্ৰণ কৰাটো অতিকৈ কঠিন কিয়নো কঠোৰভাৱে শিক্ষক সমাজে যদিহে এইসকল ছাত্ৰক শাসন কৰিবলৈ যায় তেনেহ'লে তাৰ বিৰূপ প্ৰতিক্ৰিয়া হয় আৰু অৱশেষত শিক্ষক সমাজৰ ওপৰতে দোষ জাপি দিয়া হয় আৰু এনেধৰণে আমি দেখিবলৈ পাইছোঁ বিভিন্ন সময়ত যে যদিহে কোনো শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক হাতত এছাৰি লৈ যদিহে তেওঁলোকক শাসন কৰিবলৈ যায় তেনেহ'লে বহু অভিভাৱকে থানাত গৈ গোচৰ দিয়ে সাংবাদিকৰ কাষ চাপে সেইগৰাকী শিক্ষকক ওপৰত তেওঁলোকে মানহানিৰ গোচৰ ৰুজু কৰিবলৈ যায় বা সংবাদ মাধ্যমৰ জৰিয়তে সেই শিক্ষকগৰাকীক সন্মানহানি কৰা হয় বা তেওঁলোকৰ ওপৰত বিভিন্ন ধৰণে আতিশায্য চলোৱা হয় আৰু তাৰ ফলতে এনেধৰণৰ এক বহুত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিভিন্ন সময়ত বিশেষকৈ শিক্ষক সমাজৰ মাজত যে আৰু তাৰ বাবে এনেধৰণৰ ঘটনাসমূহ শেহতীয়াকৈ বহু পৰিমাণে বৃদ্ধি হৈছে বুলি জানিবলৈ দিছে শিক্ষক সমাজে কিয়নো একাংশ উদণ্ড ছাত্ৰক বা ছাত্ৰীক নিয়ন্ত্ৰণ কৰাটো এইসকল শিক্ষকৰ বাবে এক সহজ কথা হৈ থকা নাই আৰু তাৰে পৰিণতিত আমি দেখিবলৈ পালোঁ যে ছাত্ৰগৰাকীয়ে ইতিমধ্যে এই মন্তব্য কৰিছে যে এই একাংশ ছাত্ৰ আছে উদণ্ড ছাত্ৰ তেওঁলোকে প্ৰায়ে বিদ্যালয়ত কাজিয়া কৰে ঠিক সেইদৰে বিদ্যালয়ৰ বাহিৰতো আক্ৰমণৰ লক্ষ্য কৰিলে একাংশ ছাত্ৰক আৰু যদিহে সেই সন্দৰ্ভত শিক্ষককো যদি কমপ্লেইন কৰা হয় তেনেহ'লে বিদ্যালয়ৰ পৰা ঘৰলৈ উভতি যোৱা পথত ৰাজপথত ৰখাই সেই ছাত্ৰসকলক মাৰপিটৰ লক্ষ্য কৰি লয় সেই একাংশ উদণ্ড ছাত্ৰই আৰু তেনে সেই উদণ্ড ছাত্ৰকেইগৰাকীৰ হাততে আজি এগৰাকী ছাত্ৰ চোকা অস্ত্ৰৰে তেওঁক আক্ৰমণ কৰা হয় গতিকে এটা ডাঙৰ প্ৰশ্নৰ সৃষ্টি হৈছে বিভিন্ন মহলত আৰু দৰঙৰ ঘটনাটোৰ পিছত তাৰ পূৰ্বে যেতিয়া শিৱসাগৰত এটা ঘটনা সংঘটিত হৈছিলে য'ত নেকি এজন ছাত্ৰই বিদ্যালয়খনৰ এগৰাকী জ্যেষ্ঠ শিক্ষকক ক্লাছ ৰুমৰ ভিতৰতে চুৰি মাৰি হত্যা কৰিছিলে গতিকে তাৰ পাছৰে পৰা বিভিন্ন সমাজত বিভিন্ন মহলত ইয়াকে লৈ চৰ্চা হৈছিলে কিন্তু দৰঙৰ ঘটনাটো কেইদিনমান পিছতে যোৰহাটৰ দহোটীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আজি যি ঘটনা সংঘটিত হ'ল সকলোকে কিন্তু সচকিত কৰি তুলিছে ভবাই তুলিছে যে বিদ্যালয়সমূহত বিশেষকৈ শিক্ষানুষ্ঠানসমূহত শেহতীয়াকৈ দেখা পোৱা এনেধৰণৰ ঘটনাসমূহ ৰোধ কৰা বা নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত কেনে ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু ইয়াৰ বাবে যে সমাজৰ সকলো শ্ৰেণীৰ প্ৰতিগৰাকীৰে দায়িত্ব আছে সাংবাদিকসকলৰো দায়িত্ব আছে অভিভাৱকসকলৰো দায়িত্ব আছে শিক্ষকসকলৰ দায়িত্ব আছে প্ৰশাসনৰ দায়িত্ব আছে আৰু সেই দায়িত্ব বুজি কি ব্যৱস্থাৰে এনেধৰণৰ ঘটনা নোহোৱা কৰিব পাৰি সেইটোহে কিন্তু আজিৰ তাৰিখৰ আটাইতকৈ ডাঙৰ
প্রশ্ন। ধন্যবাদ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।